হাই মই মানে স্বাগতম জানাইছোঁ মোৰ এটি নতুন ভিডিঅ'লৈ। আশা কৰোঁ সকলোৱে ভাল, মোৰো ভালেই। আজি এটা নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। সকলোৱে হয়তো তেওঁক চিনি পায়েই, অসমৰ জনপ্ৰিয় ইউটিউবাৰ বিকাশ চেট্টি। তেওঁ যিহেতু সকলোৱে চিনি পায়ে, আইল অফ ট্ৰেভেল বিকাশ চেট্টি বুলি আছে। আপোনালোকে যদিহে এই ভিডিঅ'টো ভাল পায়, চাওকচোন ভিডিঅ'টো শেষলৈকে আপোনালোকে, ঠিক আছে? তেন্তে চাই থাকক আপোনালোকে শেষলৈকে, আৰু শেষত জনাবলৈ নাপাহৰিব এই ভিডিঅ'টো কেনে লাগিল। আৰু ভিডিঅ'টো আপোনালোকে চাই কেনে পালে কমেণ্ট কৰি জনাব। আৰু আহি আছে এনেকুৱা ধামাকা ভিডিঅ'। আৰু এইজন যিজনে আৰ্ট কৰি আছে তেওঁ হৈছে মোৰ মিষ্টাৰ। তেওঁ এটা চেনেল আছে বিক্ৰমজিৎ আৰ্ট বুলি, হয়তো আপোনালোকে তাতো গৈ চাব পাৰে। মই লিংকটো ডেছক্ৰিপশ্যনত দি থ'ম, ঠিক আছে? তেন্তে আৰু যদি কোনোবাই আঁকিব বিচাৰে বা তেওঁক কণ্টেক্ট কৰিব পাৰে, কণ্টেক্ট নাম্বাৰ দিয়া থাকিব। আৰু তেওঁ ইনষ্টাগ্ৰাম আইডি দিয়া থাকিব, আপোনালোকে তেওঁ যিখিনি আৰ্ট কৰিছে সেইখিনি আপোনালোকে চাব পাৰিব। যদিহে আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকল পোনপ্ৰথমবাৰৰ বাবে চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল বটনটো দবাই দিব, যাতে মোৰ ভিডিঅ' আহিবলগীয়া ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। আজিলৈ আহোঁ তেন্তে, পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাই থাকিম। এনেকুৱা আৰু ধামাকা ভিডিঅ' আহি আছে, চাই থাকিব শেষলৈকে। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।